মই অসমীয়া সুদূৰ পশ্চিমেৰী এৰি থৈ স্বৰ্ণপুৰী ৰাজন্তপুৰ বিজয় সপোন দেখি আহিলোঁ যিদিনা উজনি সোঁতত মেলি ভটিয়নিপুৰ বিজয়ৰ তীখালৈ গৌৰৱৰ কৰি অভিযান লুইত পাৰত গালো দৃপ্ত উচ্ছ্বাসত আপোনাৰ বিজয়ৰ গান ভৰি দিলোঁ অসমৰ সেউজীয়া দুবৰি বনত সেইদিনা যিদিনা অসম ৰাজ অসমৰ সিংহ আসনত বতাহত উৰে মুক্ত অসমৰ পতাকা স্বাধীন প্ৰান্তে প্ৰান্তে বাজে মাথো গৌৰৱৰ বিজয়ৰ মুক্ত গীত বিৰামবিহীন সেইদিনা অসমত বিচাৰিলোঁ আপোনাৰ বল মোগলৰ বিজয় শকতি দেখুৱাম অসমক বিশ্বজয়ী মোগলৰ অনিৰুদ্ধ গতি অসমৰ মজিয়াত মুছলেমৰ মুক্তৰাজ কৰিম থাপনা অসম আমাৰ হ'ব কামৰূপ হ'ব মোগলৰ কায় মনে কৰিলোঁ বাসনা যিদিনা নামিলোঁ আহি অসমৰ সমৰথলীত মীনা কৰা বনৰ বুকুত অসমৰ হেংদাং জিলেকিল দুপৰৰ পূৰ্ণকালোকত পুৰুষ তিৰোতা আজি স্বদেশৰ স্বাধীনতা হেতু থিয় দিলে ৰণপ্ৰাংগণত ৰণচণ্ডী মূৰ্তি ধৰি স্বাধীন পুৰুষ নাৰী বুকু পাতি নামিল ৰণত ক'তনো লুকাল বল ৰাজপুত জয়ী মোগলৰ সবল বাহুৰ অসমৰ সমৰথলীত ক'ত পালে বল অসমৰ সেনানীয়ে শুকান সানল আৰু পানীয়াজুলিত বিজয় অসমে গালে অসমৰ স্বাধীনতা গান বিজয়ৰ গৌৰৱ আৰতি মোগলে এবাৰ পালে শকতিৰ নৱ পৰিচয় দেশ প্ৰাণ মুক্ত প্ৰাণ অসমৰ স্বদেশ শকতি পৰাজিত মোগলৰ সেইদিনা পৰিল চকুত অসমৰ বিনন্দীয়া ৰূপ ভক্তি প্ৰেম সৌন্দৰ্যৰ খনি কাণত পৰিল আহি মুক্ত প্ৰাণ অসমৰ উচ্ছ্বসিত সংগীতৰ সুমধুৰ ধ্বনি মোগলে উভতি চালে এই অসম চৌদিশে ধূসৰ পাহাৰ প্ৰতিটো বনৰ পাত জাংফাই মীনা কৰা ৰূপ জাতিষ্কাৰ দুবৰিৰ পাতে পাতে মুকুতাৰ থোপা গছকত ভাঙে মৰকত হাতীৰ দাঁতেৰে কৰে খৰমৰ চোলা ভৰি ধুৱে পোৱালৰ ভৰা দলঙত বাঘ নখ পিন্ধে খাৰু ভৰিৰ আঙঠি মহিং পেঁপাতি বজায় হাঁহ কণী চাউলেৰে অসমৰ স্বৰ্গদেৱে দেউল সজায় নদীৰ বালিত ভৰা সোণ চেকুৰীয়া গুৰি হয় গছকত ভাগি পুঠিয়ে কাণত পিন্ধে সোণৰ থুৰীয়া ভেকুলীয়ে ফোট লৈ সজাই সোৱাগি নিষ্কৰ্মা ঢোদৰ দলে বান্ধে ৰাজালি দল সাজে ঢালি পিঠাগুৰি বাৰীত সাগৰ খানি ৰচে বননিত ৰংঘৰ কাৰেঙৰ দীপ্ত স্বৰ্গপুৰী সোণৰ অসমী যে হীৰামণি মৰকত ধূলিত বাগৰে মাটিৰ চৰুত জুখি সোণ চৰু ৰূপ চৰু দিয়ে ঘৰে ঘৰে মুখৰ মাতত সৰে মৰমৰ মৌ গীত শুনি শিল পমি যায় এয়েই অসম দেশ জগতত আৰু এনেকুৱা অসম দেশ এনেকুৱা ৰূপেৰে নাই ক'তো নাই মোগল দূৰণিৰ বিদেশ মোগল অসমত যেতিয়া দেখিলে সৰগৰ ৰূপ বিনন্দীয়া অসমত বন্দী হ'ল অসমৰ ৰূপ মুগ্ধ দূৰৰ মোগল আহি হ'ল অসমীয়া আহোম আমাৰ ৰজা সেইদিন ধৰি মোৰ দেশ এই কামৰূপ অসমৰ হকে যুঁজি অসমৰ হকে মৰো জ্বলি ইয়াতে শেষ হয় জীৱনৰ ধূপ সেই দিন ধৰি মই অসমৰ অসমীয়া
ধৰ্ম মোৰ জাতি মোৰ অসমীয়া প্ৰাণৰ আপোন বিকশি উঠিল মোৰ অসমৰ দুবৰিতে নন্দনৰ বিনন্দীয়া সুখৰ সপোন জীয়াই থাকোঁতে মই এই পৃথিৱীত চিৰদিন ইয়াৰে অসমীয়া মৰিলেও অসমৰে মই মৰাৰ পাছতো যদি আহোঁ পুনো কেতিয়াবা আহিম ইয়ালে ঘূৰি স্মৃতিৰ ইতিহাস লৈ অসমৰে অসমীয়া হৈ অসমীয়া ভাষা মোৰ কথা মোৰ গীত মোৰ অসমৰ প্ৰকৃতিৰ ৰচা বিহগ কিন্নৰ য'ত শুনিলে নীৰৱ হয় অসমীয়া গীত মোৰ হৃদয় উপচা জনমৰ লগে লগে সুৱদি অসমী মাতে অসমীক চিঞৰিলো আই যিদিনা মুদিম চকু সিদিনাও যাওঁ বুলি কৈ যাম অসমীয়াক দূৰত কপাই সৰগত কেতিয়াবা থাকোঁতে সুখত ভোল স্মৃতিহীন আলোকপুৰত মৰতত কোনোবাই সোঁৱৰিলে নাম মোৰ অসমীয়া সুৱদীয়া ভাষাৰ সুৰত চিনি পাম বুজি পাম অমৰণ সৰগতো মোৰ এই ভাষা অসমীয়া সৰগৰ গীত এৰি শুনিম দোকান পাতি অসমৰ গীতটি সুৰীয়া জীৱনে মৰণে মই চিৰদিন অসমীয়া অসমীয়া দেহ প্ৰাণ মন জীয়াই থাকোঁতে মই অসমৰে অসমীয়া মৰিলেও বৰি ল'ম অসমৰ অমীয়া মৰণ জীৱনে মৰণে মই চিৰদিন অসমীয়া অসমীয়া দেহ প্ৰাণ মন জীয়াই থাকোঁতে মই অসমৰে অসমীয়া মৰিলেও বৰি ল'ম অসমৰ অমীয়া মৰণ